আসনিৰ অভাৱ নাই, নেতাসকলৰ ভাষণতো ডাঙৰ ডাঙৰ কথা, কিন্তু বাস্তৱত ওলাল অসমৰ এখন লাজলগা ছবি। স্বচ্ছতাৰ ক্ষেত্ৰত ৰাজ্যভিত্তিক ৰেংকিঙত মহাৰাষ্ট্ৰৰ স্থান এক নম্বৰত, এই ক্ষেত্ৰত অসমৰ স্থান হ'ল ২০ নম্বৰত। কেন্দ্ৰীয় নগৰ আৰু আৱাসন মন্ত্ৰালয়ে ঘোষণা কৰা ২০২৩ বৰ্ষৰ স্বচ্ছ সৰ্বেক্ষণ প্ৰতিযোগিতাৰ ফলাফলত স্পষ্ট হ'ল এই কথা। গুৱাহাটীক স্মাৰ্ট চিটি হিচাপে গঢ় দিয়াৰ বাবে চৰকাৰে পুঁজি ব্যয়ৰ ক্ষেত্ৰত অকণো কৃপণালী কৰা নাই যদিও ফলাফল কিন্তু শূন্য, অৰ্থাৎ ধোঁৱাচাঙত উঠিল গুৱাহাটীৰ স্মাৰ্ট চিটিৰ প্ৰকল্পসমূহ। দেশৰ ৩৫খন ৰাজধানী চহৰৰ মাজত স্বচ্ছতাক লৈ যি প্ৰতিযোগিতা চলিছিল তাত গুৱাহাটীৰ স্থান হ'ল গৈ ৩১ নম্বৰত। স্বচ্ছতাক লৈ চলা প্ৰতিযোগিতাত অসমৰ এখন লাজ লগা ছবি পোহৰলৈ অহাৰ পিছত ৰাজ্যজুৰি সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়াৰ। অসমে ২০ নম্বৰ স্থান দখল কৰা ঘটনাটো সঁচাকৈ গোটেই জাতিটোৰ কাৰণে, ৰাজ্যখনৰ কাৰণে আৰু অসমৰ জনগণৰ কাৰণে, সমগ্ৰ নাগৰিক সমাজৰ কাৰণে আচলতে এইটো এটা বৰ লাজৰ কথা হৈছে। সমগ্ৰ ভাৰতবৰ্ষৰ ওচৰত আচলতে বিজেপি চৰকাৰে আমাৰ নাক কাণ কটাইছে, আৰু সেইকাৰণে মই ভাবোঁ যে অসম চৰকাৰে এনে ফিতাহি মৰা কথা বাদ দি, সদায় দৈনন্দিন ফিতাহি মৰা কথা বাদ দি আচলতে এই বেছিক কামবিলাক যে স্বচ্ছভাৱে, নিয়াৰিকৈ, পৰিষ্কাৰভাৱে এটা জাতি থাকিব লাগে, জনগণ থাকিব লাগে, এটা পৰিয়াল থাকিব লাগে, গাঁওখন থাকিব লাগে, নগৰখন থাকিব লাগে, এই ব্যৱস্থাটো যদি কৰিব নোৱাৰে তেতিয়াহ'লে সেইটো লজ্জাজনক ঘটনা। আজি গুৱাহাটীত নলা নৰ্দমাৰ কাৰণে ৰাস্তাৰে যাবলৈ মানুহে মুখত কাপোৰ দি পেলাই সোপা দি তৰণি নাপায়, আৰু গোটেই বাৰ মাহে গোটেই ধূলিয়ে বালিয়ে গোটেই চহৰখন এটা পৰিত্যক্ত অৱস্থালৈকে পৰ্যৱসিত কৰি পেলাইছে। আম আদমি পাৰ্টীয়ে আমি দাবী কৰিছোঁ যে তেওঁলোকে যিসমূহ প্ৰতিশ্ৰুতি দিছিলে, ভুৱা প্ৰতিশ্ৰুতি, এই প্ৰতিশ্ৰুতিসমূহ তেওঁলোকৰ সঁচাকৈয়ে যদি তেওঁলোকে কাম কৰিছে দেখুৱাই দিয়ক। কৰি স্বচ্ছতাক লৈ চলা এই প্ৰতিযোগিতাত অসমৰ বাবে এখন লাজ লগা ছবি পোহৰলৈ অহাৰ পিছত মন্ত্ৰী অশোক সিংহালৰ প্ৰতিক্ৰিয়া। আৰু এটা কথা জানিব যে চৰকাৰে স্বচ্ছতা আনিব নোৱাৰে, চৰকাৰে ব্যৱস্থা দিব পাৰে, গাড়ী দিব পাৰে, মানুহ দিব পাৰে, প্ৰচেছিং প্লাণ্ট লগাব পাৰে, কিন্তু ৰাইজে অলপ সহযোগ কৰিব লাগিব, জাবৰ জোঁথৰ নিৰ্দিষ্ট স্থানত পেলাব লাগিব, চৰকাৰে ঠিক কৰি দিয়া বা মিউনিচিপালিটিয়ে ঠিক কৰি দিয়া প্ৰক্ৰিয়াৰে জাবৰ নিষ্পত্তি কৰিব লাগিব। এতিয়া মানুহে য'ত ত'ত যদি জাবৰ পেলাব আৰম্ভ কৰে তেতিয়াতো স্বচ্ছতাত আমাৰ ৰেংকিং বেয়া হ'বই। চ' য'ত মানুহে উপলব্ধি কৰিছে যে আমি স্বচ্ছতা ৰাখিম তাত ৰেংকিংটো ভাল হৈ গৈছে। গুৱাহাটী কদৰ্যময় চহৰলৈ পৰ্যৱসিত হৈছে যদিও স্বচ্ছতাৰ ক্ষেত্ৰত উত্তৰ পূব মণ্ডলৰ ভিতৰত সন্মান ৰক্ষা কৰিলে গোলাঘাট, নগাঁও আৰু বঙাইগাঁৱে। ২৫,০০০ৰ পৰা ৫০,০০০ জনসংখ্যাৰ চহৰৰ ক্ষেত্ৰত উত্তৰ পূব মণ্ডলৰ পৰিচ্ছন্ন চহৰৰূপে পৰিগণিত হৈছে গোলাঘাট। আনহাতে ১,০০,০০০ জনসংখ্যাৰ ভিতৰৰ চহৰৰ স্বচ্ছতাৰ ক্ষেত্ৰত দেশৰ ভিতৰতে নগাঁৱৰ স্থান ৩,৩৯৯ নম্বৰত। এই ক্ষেত্ৰত বঙাইগাঁৱৰ স্থান লিপিবদ্ধ হ'ল ২,০০০ নম্বৰত। এই লৈ মন্ত্ৰী অশোক সিংহালৰ প্ৰতিক্ৰিয়া। চাওক, লাহে লাহে ভালৰ ফালে গৈ আছে, কেতিয়াবা তলত যায়, কেতিয়াবা ওপৰত আহে, কিন্তু স্বচ্ছতাৰ ক্ষেত্ৰত আপুনি জানি ভাল পাব যে উত্তৰ পূবৰ ভিতৰত গোলাঘাট টাউনে আটাইতকৈ ভাল ফলাফল দেখা এক নম্বৰ স্থানত আছে। তাৰপিছত আপোনাৰ বঙাইগাঁও মিউনিচিপালিটি আৰু নগাঁও মিউনিচিপালিটিও ষ্টেটৰ ভিতৰত ভাল এটা প্ৰদৰ্শন কৰিব পাৰিছে। স্বচ্ছতাক লৈ আমি বহুত চেষ্টা কৰি আছোঁ, ৰাইজকো বুজাই আছোঁ। কিন্তু প্ৰশ্ন উঠিছে, উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখস্বৰূপ গুৱাহাটী ইমান কদৰ্য হোৱাৰ কাৰণ কি? শুনক সাধাৰণ জনতা আৰু জনপ্ৰতিনিধিৰ প্ৰতিক্ৰিয়া। এই ক্ষেত্ৰত ক'ব লাগিলে আমাৰ গুৱাহাটীৰ যিখিনি আমাৰ জনসাধাৰণ আছে সিহঁত সচেতন নহয়, মানসিকতা সলনি কৰিব লাগিব এক নম্বৰ কথা। প্লাছ মানুহখিনি ৰাজদিনটো কপালি নাপায় কাৰণে য'তে ত'তে পেলাই দিয়ে। চৰকাৰখনৰ তাতে কৰণীয় বহুত কাম আছে, কিন্তু চৰকাৰখনে সেইমতে নকৰে। পৌৰনিগমৰ দায়িত্ব কি হৈছে? নলা নৰ্দমা চাফা কৰিব লাগে। কি হয়, কেতিয়াবা নলা নৰ্দমা চাফা কৰে, দি কৰি পেলাই জাবৰখিনি আকৌ আপোনাৰ দুৱাৰমুখতে থৈ যায়, আকৌ এইবোৰ যেতিয়া বাৰিষাই আকৌ এইবোৰ আপোনাৰ নলাত সোমাই যায়। দ্বিতীয়তে কৈছে, অকল আমি অকল চৰকাৰক গালি পাৰি থাকিলেও নহ'ব, আমাৰ জনসাধাৰণৰ কিছুমান কৰ্তব্য আছে। আমি যদি ৰাইজসকল সচেতন হওঁ, আমি ধৰক প্লাষ্টিকটো একচুৱেলি আমাৰ নিষিদ্ধ কৰিব লাগে চৰকাৰে, কাৰণ বাহিৰৰ ৰাজ্যত চাওক কিছুমান আমাৰ ৰাজ্যত আছে প্লাষ্টিক নিষিদ্ধ কৰিছে, আমাৰ ইয়াতে প্লাষ্টিকটো নিষিদ্ধ কৰা নাই। গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যনটোৰে কেৱল আচলতে প্ৰকৃত স্বৰূপটো উদাং খাই পৰা নাই, আমাৰ ৰাজ্য চৰকাৰখনৰ গোটেই স্বৰূপটো উদং খাই পৰিছে। আৰু লগতে আমি এই গোটেই ঘটনাটোৰ কাৰণে
কিছু পরিমাণে হলেও নাগরিক সমাজও নিজে হলেও জগরিয়া হয়ে আসো। গতি এই মুহূর্তে মানে সরকারের ওসর কব খোঁজো যে সরকারে এনে নাক কান কটাটা বড় দুর্ভাগ্যজনক ঘটনা হয়েছে। 2023 বর্ষৰ স্বচ্ছ সর্বেক্ষণ প্রতিযোগিতাত অসমে তালিকার তলৰ ফালেহে স্থান লাভ করার পিছত নলবাৰী চহৰক লৈ পোহৰলৈ আহিল আন এক দুঃসংবাদ। কেন্দ্রীয় প্রদূষণ নিয়ন্ত্রণ পরিষদে প্রকাশ করা প্রতিবেদন মতে দেশৰ ভিতৰতে সর্বাধিক প্রদূষিত চহৰ হৈছে নলবাৰী। ধোঁয়া ধূলিৰে ধূসৰিত চহৰলৈ ৰূপান্তৰিত হৈছে নলবাৰী। এই দৃশ্যবোৰ চাওক আৰু এবাৰ ভাবক কিয় প্রদূষিত হৈছে নলবাৰী চহৰৰ পৰিৱেশ আৰু এইলৈ উদ্বিগ্ন সচেতন মহল। এইটোৱে আমাক আসলে লাজ দিছে আর এটাই আসলে উচিত সময় যে আমি আসলে সচেতন হওয়ার সময়। এটা মোর একটা আহ্বান যে আমি সকলে সচেষ্ট হব লাগে। না, এই কথাটোই আসলে আমার শঙ্কিত করেছে নলবাৰীবাসী রাইজক। ইমানখিনি হওয়ার পিছতো আজি পর্যন্ত কোনো ধরনের ব্যবস্থা গ্রহণ করা নকরাটো আসলে শঙ্কিত আর অধিক হয়ে পড়ছে মানুষ। মুঠর উপর একটা কথা স্পষ্ট, স্বচ্ছতা অভিযান এতিয়া প্রহসনত পরিণত হয়েছে অসমত। ব্যুরো রিপোর্ট, প্রতিদিন টাইমস।